নমস্কাৰ। বৰ গৰম পৰিছে, তাৰ মাজতে আপোনালোকক কিবা এটা কথা কওঁ কওঁ লাগিল হঠাতে। এনেকৈ আহিম, কেতিয়াবা বেয়া নাপাব, কিবা কওঁ কওঁ লাগিলে আপোনালোকেই আছে, আৰু কাৰ ওচৰত ক'ম। চেনেল খুলি লৈছোঁ যিহেতু, আপোনালোকৰ যিখিনি দৰ্শক পাওঁ সেইখিনিকে মনৰ কথাবিলাক শ্বেয়াৰ কৰি থাকিম। কিবা বেয়া পালে কমেণ্ট কৰিব, বেয়াকৈ নক'ব, বেয়া লাগিব। চৰকাৰ আহে, চৰকাৰ যায়, আমি ভোট দিওঁ, কোনোবাই কিবা পায় নাপায়, কোনোবা দালালি কৰে, কোনোবা ৰাজনীতি নেতা কান্দে, ভাষণ দিয়ে, কিবা কিবি এইবিলাক চলি থাকে। কিন্তু তাৰ মাজতে প্ৰতিখন চৰকাৰে জনহিতকৰ কাম কিছু কৰে, আঁচনি কিছুমান প্ৰস্তুত কৰে, যিবোৰৰ গম আমি নাপাওঁ। আচলতে উদ্দেশ্যমূলকভাৱে কিছুমানে সেই আঁচনিবোৰৰ খবৰ আমাক নিদিয়ে, মাজবাটতে সেইবিলাক মধ্যভোগীয়ে ভোগ কৰে, আৰু বিভিন্ন কাৰণত আমি মুঠতে সেই আঁচনিবিলাকৰ গম নাপাওঁ। আমি কিছুমান দনঘৰিয়াল কিবা কিবি এইবিলাক নিউজত ব্যস্ত থাকোঁ, মিডিয়াবোৰেও সেইবিলাকতে আমাক ব্যস্ত ৰাখে, ভাল কাম ভাল আঁচনিৰ খবৰ আমাক খুব কমেই দিয়ে, আমিও ল'ব নাজানো, আৰু ইয়াৰ সুবিধা এচাম মাজৰ মানুহে গ্ৰহণ কৰি থাকে। এতিয়া কথা হ'ল, আমি গম পাওঁ যে সুকন্যা আঁচনি বুলি এখন আঁচনি আছিলে, য'ত কন্যা শিশু জন্মিলে 1000 টকাৰ একাউণ্ট খুলি 1000 টকা জমা থ'ব লাগে, তাৰপিছত উপযুক্ত সময়ত সেই বিয়া বাৰু বা কিবা কিবি কৰাত যথেষ্ট সুবিধাজনক হয়গৈ। আজিকালি বুলি নহয়, ছোৱালী এগৰাকী বিয়া দিয়াত কিমান কষ্টকৰ, গাৰ্জেনেহে জানে, অভিভাৱকে জানে, ল'ৰা এজনে ক'ৰবাৰ পৰা পলুৱাই হ'লেও আনিব পাৰে, কিন্তু ছোৱালী এজনীক বিয়া দিওঁতে বিভিন্ন ধৰণৰ সমস্যা আছে। আৰু কিছুমান ল'ৰাই যৌতুকো বিচাৰে, অকৰ্মণ্য ল'ৰা, সেইসকলক ধিক্কাৰ দিছোঁ মই, যা যিয়ে কি নহওক। গতিকে এই আঁচনিখনে, সুকন্যা আঁচনিখনে ছোৱালীবিলাকৰ ক্ষেত্ৰত যথেষ্ট পজিটিভ কিবা এটা কৰি আছে। এতিয়া শেহতীয়া খবৰ মতে গম পালোঁ যে 1000 টকাৰ ঠাইত এতিয়াৰ পৰা 250 টকালৈ নমাই দিছে, একে 4 গুণ কমাই দিছে। এই 250 টকা জমা থ'ব লাগিব, অতি দৰিদ্ৰ দুখীয়া শ্ৰেণীৰো 800 টকা নিশ্চয় মিলিব, আৰু নিমিলিলেও কিবাকৈ হ'লেও মিলাব লাগিব। আপোনালোকে সেই গমটো লওক, ওচৰৰ পঞ্চায়ত বা কিবা কিবি এইবিলাকত গম লওক। ছোৱালী হোৱাৰ কাৰণে যিসকল অভিভাৱকে দুখ কৰি আছে, যিসকলে মানে মনোকষ্ট পাইছে, তেওঁলোকে আচলতে আনন্দ কৰা উচিত। ছোৱালী হ'লে বহুতো সুবিধা আজিকালি পোৱা যায়, আৰু সেই সুবিধা আদায়ৰ কাৰণে আমিও যুঁজিব লাগিব। ছোৱালীৰ প্ৰতি, নাৰীৰ প্ৰতি যি বেলেগ দৃষ্টিভংগী এটা আছে, সেই দৃষ্টিভংগীৰ পৰা আমি নিজকো মুক্ত কৰিব লাগিব আৰু সমাজকো মুক্ত কৰিব লাগিব। গতিকে বলক, মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি লওক, আহিম মাজে মাজে, এনেকৈ মনৰ কথা কওঁ কওঁ লাগিলে কাৰ ওচৰলৈ লৈ যাম, আপোনালোককে শ্বেয়াৰ কৰিম। প্লিজ ছাবস্ক্ৰাইব কৰক, লাইক কৰক।